জয় অসম, জয় অসম, জয় অসম। বিদেশৰ ভূমিৰ পৰাই সজোৰে উচ্চাৰিত হৈছে জয় অসম, জয় অসম, জয় অসম। আলফা স্বাধীনলৈ হুৰা হুৰে যুৱক যুৱতী যেন জীপাল হৈছে সশস্ত্ৰ সংগ্ৰামৰ হাৰুৱা ভূমি। নাগৰিকত্ব সংশোধনী বিধেয়কে পুনৰ জীৱন দিছে আলফা স্বাধীনক। আলফা স্বাধীনলৈ পৰেশ বৰুৱাৰ ভতিজা। অৱশেষত পৰেশ বৰুৱাই স্বীকাৰ কৰিছে মুন্না বৰুৱাৰ আলফাত যোগদানৰ কথা। পৰেশ বৰুৱা তেওঁ মোলৈ ফোন কৰিছিল, মই মুন্নাৰ কথাটো সুধিছিলোঁ। তেওঁ কৈছে যে মই ইতিমধ্যে খবৰ কৰিছোঁ, তেওঁ মোৰ ওচৰত পোৱাহি নাই, কিন্তু আমাৰ এটা মানে শিবিৰত আহি তেওঁ উপস্থিত হৈছে বুলি খবৰ পাইছিলোঁ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীয়ে আলফা স্বাধীনত যোগদান কৰাৰ সময়তে পৰেশ বৰুৱাৰ পৰিয়ালৰ পৰাও আনুষ্ঠানিকভাৱে আলফাত যোগদান হয়। নিৰ্দিষ্ট নিৰাপদ জেগা পাইছেই। আৰু এটা কথা বুলি কৈছে ছাৰে যে দেশ জাতি মাটিৰ কাৰণে স্বাধীনতাৰ কাৰণে অসমৰ যুৱক যুৱতীয়ে সংগ্ৰাম আৰম্ভ কৰিছে, আমি আহিলোঁ, আহি আছে, পৰৱৰ্তী পৰ্যায়ত গৈ আছে। কেৱল মুন্না নহয় নহয়, এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা, আমাৰ পৰিয়ালে যদি আমাৰ পৰিয়ালবিলাকে যদি নাহে তেতিয়াহ'লে কোন আহিব? বিদেশীটো নাহিব। পৰেশ বৰুৱাৰ ভতিজা মুন্না বৰুৱাৰ সৈতে আলফাত যোগ দিছে শদিয়াৰ অভিজিৎ গগৈয়ে। শদিয়াৰ অম্বিকাপুৰ গাঁৱৰ অভিজিতৰ ঘৰত এতিয়া শোকাকুল পৰিৱেশ। এনে সময়তে মুন্না বৰুৱাৰ ভগ্নীৰ ছচিয়েল মিডিয়াত প্ৰতিক্ৰিয়া। আলফা স্বাধীনত যোগ দিয়া কাৰ্যত দুখ প্ৰকাশ কৰিলেও জাতি উদ্ধাৰৰ বাবে ওলাই যোৱাৰ কাৰ্যক প্ৰশংসা নকৰি নোৱাৰিলে মুন্না বৰুৱাৰ ভগ্নীয়ে। আলফা স্বাধীনৰ পুনৰ উত্থানৰ সময়তে প্ৰচাৰ হৈছে কেতবোৰ বিভ্ৰান্তিকৰ বাতৰি। ক'ত আছে ৰেৱতী ফুকন? বিভিন্ন মাধ্যমত প্ৰচাৰ চলিছে যে আলফা স্বাধীনত যোগ দিছে ৰেৱতী ফুকনে। এনে বাতৰি সম্পূৰ্ণ ভুৱা আখ্যা দিছে আলফা স্বাধীনে। আলফা স্বাধীনৰ মতে এয়া ৰাষ্ট্ৰযন্ত্ৰৰ ষড়যন্ত্ৰ। কি তথ্য অসম আৰক্ষীৰ হাতত? আলফাৰ পুনৰ উত্থানৰ ৰোধৰ পৰিকল্পনা কি? যিবিলাক কথা ওলাইছে কোনোবা কোনোবা ল'ৰা ছোৱালী যোৱা কথাক লৈ, সেইবিলাক আমি মোৰ স্পেচিয়েল ব্ৰাঞ্চক কৈছোঁ ইতিমধ্যে যে তেওঁলোকে অলপ মানে ভেৰিফাই কৰি ল'ব কথাটো। অৰুণাচল আৰু নাগালেণ্ডৰ পুলিচৰ লগতো আমি টাচত আছোঁ আৰু তেওঁলোকক কৈ দিয়া হৈছে যি যিবিলাক ৰুটেৰে এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্টৰ ল'ৰা ছোৱালী যায়গৈ তেওঁলোকক যাতে সেইখিনিত সেই গাঁওবিলাকত বা সেই ৰাস্তাত যাতে পুলিচৰ ব্যৱস্থা কৰা হয়। প্ৰসংগ যিয়েই নহওক, চৰকাৰৰ ভুল নীতিৰ বাবেই যে বিদ্ৰোহী সংগঠনক সাৰ পানী যোগাইছে সেয়া প্ৰায় স্পষ্ট। তিনিচুকীয়াৰ পৰা বিপ্লৱ চেতিয়া আৰু নগাঁৱৰ পৰা অজিত শইকীয়াৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট অজয়ৰ সৈতে ববিতা গগৈ ৰিপৰ্ট, প্ৰাগ নিউজ, গুৱাহাটী।